আজি ধুবুৰীৰ ঐতিহাসিক ৰুপছি বিমান বন্দৰৰ উন্নয়নৰ শিলান্যাস মুখ্যমন্ত্ৰীৰ উপস্থিতিত নতুন দিল্লীৰ পৰা আধাৰশিলা স্থাপন কৰিব অসামৰিক বিমান পৰিবহণ মন্ত্ৰী সুৰেশ প্ৰভুৱে ইতিমধ্যে সম্পূৰ্ণ হৈছে কেইবাখনো ৰাণৱেৰ নিৰ্মাণ কাৰ্য দীৰ্ঘদিনীয়া এক সমস্যা দূৰ হোৱাৰ পথত শিলান্যাস হ'ব ঐতিহাসিক ৰুপচি বিমান বন্দৰৰ সমগ্ৰ ধুবুৰীবাসী এই মুহূৰ্তত উৎফুল্লিত হৈ পৰিছে নতুন দিল্লীৰ পৰা মন্ত্ৰী সুৰেশ প্ৰভুৱে আজি আধাৰশিলা স্থাপন কৰিব তাকে লৈ উদুলি মুদলি পৰিৱেশ এই মুহূৰ্তত ৰুপছি বিমান বন্দৰ আৰু এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিৰ্ম কেনেকুৱা প্ৰস্তুতি এই মুহূৰ্তত অব্যাহত আছে আমাক জাওক সবিশেষ যি নিৰ্মা যি কাম কাজ বা যি নিৰাপত্তা দিশটো সেয়াও কিন্তু ইতিমধ্যে সম্পূৰ্ণ হৈছে মুখ্যমন্ত্ৰী আহিব চাৰে এঘাৰ বজাত মুখ্যমন্ত্ৰী ইহঁতি উপস্থিত হ'ব তালৈ কিন্তু যথেষ্ট উৎফুল্লতা ৰাইজৰ মাজত দেখা গৈছে ইতিমধ্যে লাহে লাহে আমি আমাৰ কেমেৰা পাৰ্চনৰ আপোনাক দেখুৱাব সমগ্ৰ ৰাজহাই দেখুৱাব পৰিস্থিতিটো এয়া হৈছে হেলিপেডৰ দৃশ্য আমি ৰাণৱেৰ ওপৰত হেলিপেড বনোৱা হৈছে ৰাণৱে ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে বিগত ছমাহ ধৰি ৰাণোৱে নিৰ্মাণ কাজটো চলিছে আৰু ইয়াৰ লগে লগে ৰাণৱৈৰ ঠিক এইটো চাইডে আমি দেখুৱাব বিচাৰি আছোঁ যে পেণ্ডেল যিটো মুখ্যমন্ত্ৰী আহিব যে তাৰ মণ্ডপত যায় ইতিমধ্যে তৈয়াৰ হৈছে মুখ্যমন্ত্ৰী এঘাৰটা বজাৰ ভিতৰত আহি পাব আৰু আহি পেলাই এই মণ্ডপ এই মণ্ডপ ইতিমধ্যে নিৰ্মাণ হৈ গৈছে আৰু এই মণ্ডপত মুখ্যমন্ত্ৰীৰ অনুষ্ঠান আৰু সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ কিন্তু লাহে লাহে মানুহ আহিবলৈ আৰম্ভ কৰিছে বিভিন্ন ঠাইৰ পৰা ধুবুৰী জিলাৰ বিভিন্ন অঞ্চলৰ পৰা লগতে কোকৰাঝাৰ জিলা যিহেতু ধুবুৰী আৰু কোকৰাঝাৰ সীমান্তৱৰ্তী অঞ্চলত এই ৰূপচি বিমান বন্দৰ আৰু সেই কোকৰাঝাৰ সীমান্তৱৰ্তী অঞ্চলত যিহেতু বি টি চি অন্ত অন্তৰ্ভুক্ত অঞ্চল সেইকাৰণে কিন্তু সমগ্ৰ অঞ্চলৰ পৰা মানুহে কাৰণ মানুহৰ দীৰ্ঘদিনীয়া দাবী প্ৰায় আজি চল্লিছ বছৰে বন্ধ হৈ থকা এটা বিমান বন্দৰৰ পৰা বিপুনৰ বিমান উৰিবৰ ৰাইজৰ দীৰ্ঘদিনীয়া এটা দাবী আজি পূৰ্ণফালে আৰু অলপ আগবাঢ়িব এসজ আগবাঢ়িব হয়তো আৰু বিগত ছমাহ বা সাত মাহৰ ভিতৰত ইয়াৰ পৰা বিমান ওৰিব সেই আশাৰে কিন্তু মানুহ আনন্দিত হৈ পৰিছে অঞ্চলবাসীৰ ৰাইজ নিশ্চয়কৈ জ্যোতি মই আধাৰশিলা স্থাপন কৰাৰ পিছত কিন্তু কাম কাজৰ ক্ষেত্ৰত লেহেমীয়া গতি এটা পৰিলক্ষিত হয় গতিকে ছয় সাত মাহৰ আশা কৰা হৈছে গতিকে ধুবুৰীবাসীৰ মনত কেনেকুৱা প্ৰতিক্ৰিয়া এই মুহূৰ্তত আচলতে জয়ন্ত ইমান দিনে আমাৰ এনেকুৱা ধাৰণা আছিল লাডাখিলা স্থাপন হয় তাৰপিছত কাম লেহেমীয়া হয় কিন্তু ইয়াত কিন্তু আমি বিপৰীত ছবি দেখা পাইছোঁ উৰাণটোৰ অধীনত যে এই যে আঁচনি এই যে এতিয়াৰ টু বুলি যি আঁচনি দিয়া হৈছে এই আঁচনিৰ কিন্তু এটা বস্তু দেখা গৈছে আধাৰশিলা স্থাপনৰ পূৰ্বেই প্ৰায় চল্লিছ কোটি টকাৰ ওপৰত কাম ইতিমধ্যে হৈ গৈছে ৰাণৱেৰ কাম কিন্তু ইতিমধ্যে সমাপ্ত যিটো আৰু আপোনালোকে এটা বস্তু দেখা পাইছে ৰাণৱেটো যদিও পুৰণি আছিল ব্ৰিটিছৰ দিনত বনোৱা কিন্তু সমগ্ৰ ৰাণৱে ঘেৰি পেলাই যিটো বাউণ্ডাৰী ৱালৰ যিটো কাম নিৰাপত্তাৰ দিশটো অতি গুৰুত্বপূৰ্ণ এটা বিমান বন্দৰৰ সেই বাউণ্ডাৰী ৱালৰ কাম কিন্তু ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে কাৰণ আধাৰশিলাৰ পূৰ্বেই ইমান কাম যিটো হৈছে ছমাহ আৰু আগন্তুক ছমাহত মানুহ আশা কৰিছে যে কামৰ গতি কিন্তু যথেষ্ট ভাল হৈছে ধৰি বন্ধ হৈ থকা বিমান বন্দৰ ঐতিহাসিক ৰূপচি বিমান বন্দৰ পুনৰ প্ৰাণ পাই উঠিব তাকে লৈ এই মুহূৰ্তত জল্পনা কল্পনা বৃদ্ধি পাইছে ধুবুৰীবাসীৰ মহানগৰী সাতগাঁৱৰ ডকাইতীৰ ঘটনাই লৈছে নতুন মোৰ ডকাইতিৰ বলি হোৱা গহনালয়ৰ স্বতাধিকাৰীৰ ঘৰত উদ্ধাৰ কৰা হৈছে সোণ বুধবাৰে নিশা ডকাইতী হোৱা বুলি আৰক্ষীক জনাইছিল স্বতাধিকাৰী প্ৰসেনজিত মুদকে মূৰক হাতগাঁৱৰ অলোকা জুৱেলাৰ্ছৰ স্বতাধিকাৰীক গ্ৰহণালয়ৰ পৰা নিশা ঘৰলৈ উভতাৰ পথত ডকাইতিৰ অভিযোগ উখাপিত হৈছিল মূৰত পিষ্টল টুৱাই ডকাইতিৰ অভিযোগ উখাপিত কৰিছিল প্ৰসেনজিত মূৰকে আৰক্ষীৰ তদন্তত উদ্ধাৰ হৈছে পুতলা পিষ্টলো আৰু এই সন্দৰ্ভত অধিক তথ্য লাভ কৰিবলৈ সংযুক্ত হৈছো আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে ভাস্কৰ ডকাইতি ঘটনাই এক নতুন মৰুৱা পৰিলক্ষিত হৈছে কি ঘটনা আছে ইয়াৰ আঁৰত অধিক তথ্য জানিব বিচাৰিম জয়ন্ত মই এইখিনি এটা কথা কওঁ আচলতে সমগ্ৰ ডকাইতিকাণ্ডৰ এতিয়াও আচলতে স্পষ্ট হোৱা নাই সমগ্ৰ ঘটনা আচলতে অস্পষ্ট ৰূপত কাৰণ যিহেতু যোৱাকালি দিনৰ ভাগত যি আচলতে যিটো ঘৰত আচলতে ভাড়া দিয়া হিচাপে আছিলে যি স্বত্বাধিকাৰী মই প্ৰচেনজিৎ মুৰক পচেনজিত মুৰকৰ যিটো ভাড়াঘৰ আছিলে সেই ভাড়াঘৰৰ মালিকৰ ঘৰত আচলতে এটা বেগ আচলতে যিটো সোণ আৰু কিছু ৰূপ আছিলে হয়তো সেইটো বেগ উদ্ধাৰ হৈছিলে তাৰপিছত হয়তো সন্দেহ কৰা হৈছিলে মানে ভাবিছিলে যে সেইখিনি আচলতে সেই সোণ আছিলে যিখিনি সোণ আচলতে বুধবাৰে নিশাৰ ভগত পচেনজিত মুৰকৰ পৰা ডকাই দিছিলে কিন্তু পচেনজিত মুৰক আৰু ইয়াৰ পিছত আচলতে সম্পূৰ্ণ অস্বীকাৰ কৰিছে সেইদিনৰ অভিযোগ কাৰণ তেওঁ স্পষ্টভাৱে এটা কথা ক'ব বিচাৰিছে যে সেইটো বেগ আচলতে বাদে তেওঁৰ হাতত আৰু দুটা বেগ আছিলে যি দুটা বেগ ইতিমধ্যে ডকাইতীয় লৈ গৈছে এই মুহূৰ্তত মোৰ লগত আছে পচেনজিত মোদক আছে মই তেওঁৰ পৰা জানিম কাৰণ যিহেতু তেওঁ আচলতে এই কথা ক'ব যে যোৱাকালি যিটো বেগ উদ্ধাৰ হৈছিলে যিটো তেওঁ ভাড়াঘৰৰ যি মালিকৰ ঘৰত উদ্ধাৰ হৈছিলে সেই বেগটোত যিহেতু কিছু পৰিমাণে সোণ পোৱা হৈছিলে সন্দেহ কৰা হৈছিল মই যিহেতু কিছু সন্দেহ কৰা হৈছিলে আৰক্ষীৰ ফালৰ পৰা সন্দেহ কৰা হৈছে হয়তো সেইখিনিয়ে সোণ আছিলে যিখিনি সোণ বুধবাৰে ডকাইটি হৈছিলে আৰু সেই সোণখিনিয়ে ঘৰৰ মালিকৰ ঘৰত উদ্ধাৰ হৈছিলে কিন্তু এই কথা কিন্তু সম্পূৰ্ণ অভিযোগ আচলতে এই অভিযোগ বা এই সহায় সম্পূৰ্ণ অস্বীকাৰ কৰিছে আৰু মোৰ লগত আছে যিহেতু পচেনজিত মোদক আছে মই তেওঁৰ পৰা মালিকৰ ঘৰত পোৱা সেইটো বেগ এইটো সেই দুটা টো মাল থ সেইটো কৰ্মচাৰী পঠোৱা হয় সদায় মালিকৰ ঘৰতে থাকে এনেকুৱা দিন নহয় যে সেইটো মোৰ ঘৰত আহে এইটো চেফটিৰ কাৰণে মই মালিকৰ ঘৰতে থৈ দিওঁ অলপ সোণা আছিলে ৰূপা আছিলে অলপ কৰ্মচাৰী কাম কৰি থাকে সেইবিলাক শুনা আছিলে সেইটো নহয় সেইটো বেগৰ কোনো কথাই হোৱা নাই মই যে মাৰ পৰা আপোনালোকৰ নিউজত কৈ আছো যে মোৰ ডকাতীয় সেইটো বেগৰ কোনো প্ৰশ্নই অহা নাই মই তিনিটা বেগৰ কথা কৈ আছো তিনিটা বেগেই মোৰ তাতে আছিলে এইটো মই মাল সদায় লৈ যাওঁ সদায় লৈ আহো তিনিটা বেগ আছিলে সদায় এইটো কৰ্মচাৰী লৈ যায় কৰ্মচাৰী লৈ আহে আনি কেনে মালিকৰ ঘৰত থৈ দিয়ে ছেফটিৰ কাৰণে যে আগত তিনিবাৰ দোকানত তিনিবাৰ একবাৰ গাড়ী লগাই দি সিন্ধুকোঠাই লৈ আহিব খুজিছিলে মই যাই পাওঁতে সিহঁতে নোৱাৰিলে ঘৰ মালিক চালিক বহুত মানুহ আহি গ'লে নোৱাৰিলে আৰু একবাৰ কৰিলে তালা ভাঙি কেনে সব বস্তু লৈ লৈ মই এফ আই আৰ কৰিছোঁ থানাত সেইটোতো কোনো ৰেজাল্ট নাহিলে তাৰপিছত মোৰ মাৰ বেমাৰ হোৱাটো গাঁৱত গ'লোঁ ঘৰৰ খিৰিকী খুলি দিলে তাতেও থানাত কোৱা হ'লে তাতেও কোনো কাম নহ'লে এনেকা বহুতবাৰ মোক ইয়াত এটেক কৰিছে নোৱাৰিলে কোনোবাৰে এইবাৰ লাষ্ট একদম মোক এটেম্পটো মাৰ্ডাৰ কি যাক কয় এই মূৰৰ বিষয়ত এতিয়া উঠিব পৰা নাই সেই অৱস্থাটো এতিয়া মানুহৰ বস্তু মই কেনেকুৱা দিওঁ চব ডাঙৰ কথা এইটো বিয়াৰ বস্তু মইতো না দিলেটো মোক এৰি নিদিব কোনেও বিয়াৰ বস্তু বিয়াৰ বস্তু আছিলে এইবিলাক মানুহকতো দিব লাগিব এতিয়াতো মই কেনেকুৱা দিওঁ সিহঁতক এইটো চবে ডাঙৰ কথা মোৰ মোৰ ডকাতী হোৱা মাল কোনো পোৱা যোৱা নাই এতিয়ালৈকে ডকাতী যি হৈছে মোৰ সেইটো মালৰ এটা অংশ কোনো খবৰ এতিয়াও মই পোৱা নাই যিটো আছে সেইটো কৰ্মচাৰী লৈ যায় দোকানত কৰ্মচাৰী আনি কেনে মালিকৰ ঘৰত ৰাখে সেইটো মই কোৱাও নাই যে আপোনালোকক যে এইটো বেগ মোৰ চুৰি হৈছে বা ডকাতী হৈছে সেইটো মই কোৱাই নাই আছিল প্ৰসনজিত মোধক প্ৰসনজিত মোধক যি অলকা জুৱেলাৰী স্বতাধিকাৰী আৰু ইতিমধ্যে তেওঁ আচলতে এই কথা স্পষ্টভাৱে কৈছে যে যিটো বেগ উদ্ধাৰ হৈছে সেই বেগটো আচলতে সেইদিনা নহয় সেই বেগটো তেওঁ সদায় আচলতে ঘৰৰ মালিকক দিয়ে আৰু যিটো কৰ্মচাৰী দোকানৰ কৰ্মচাৰী সদায় লৈ আহে আৰু তেওঁৰ হাতত বাকী থকা যিটা তিনিটা বেগ য'ত আচলতে নগদ সোণসহ নগদ ধন প্ৰায় চল্লিছ লাখ টকাৰ সেই নগদ পুনৰ ধন আছিলে সেই বেগটো আচলতে নাইকিয়া হৈছিল আৰু ইয়াৰ পূৰ্বে তেওঁ প্ৰায় চাৰিবাৰতকৈ অধিকবাৰ তেওঁক টাৰ্গেট হিচাপে লোৱাইছিল বহুবাৰ আচলতে ডকাইটে তেওঁক দূৰ কৰাৰ চেষ্টা আছিলে অপচেষ্টা চলাইছিলে ব্যৰ্থ হৈছিল আনহে নালাগে আচলতে এই যিটো ঘৰ আমি যিটো ঘটনাত এই মুহূৰ্তত আছোঁ এই বাসগৃহটোতো তেওঁ ঘৰত আচলতে ডকাইতে লুটাৰ চেষ্টা চলাইছিলে কিন্তু ইয়াৰ যি স্থানীয় লোক অহাৰ পিছত সেই ডকাইতে আচলতে সমৰ্থন হোৱা নাছিল তাৰ পাছত পুনৰবাৰ সেই একে ঘটনা সংঘটিত কৰিছিলে বুধবাৰে তেতিয়া কেইমান বাঢ়িছিলে এতিয়া বুধবাৰে পয়তলিছ মান হ'ব লৈ গৈছে চাৰিটা লৰা আছিলে কলা ৰঙৰ আহি কিনে প্ৰথমতে মোক ইয়াতে পিষ্টল লগাই আৰু ইয়াত মাৰি দিলে চকুটো বন্ধ হৈ গলে বন্ধ লগ ধন্যবাদ সমগ্ৰ বিষয়টো ৰহস্যৰ মাজলৈ গতি কৰিছে আৰক্ষীৰ তদন্তত হয়তো পোহৰলৈ আহিব এই ঘটনাৰ আঁৰৰ কাহিনী